আজি আমাৰ দক্ষিণ পশ্চিম আঞ্চলিক ৰাস মহোৎসৱ উদযাপন সমিতি যি ৰূপালী জয়ন্তী বৰ্ষ, এই ৰূপালী জয়ন্তী বৰ্ষৰ আজি আনুষ্ঠানিকভাৱে লাই খুঁটা স্থাপন কৰা হ'ল। আজি আহি আহি এই ৰাস উৎসৱ ভাগিয়ে 25টা শৰতত ভৰি দিলে আৰু এই অঞ্চলৰ ৰাইজে একত্ৰিতভাৱে সকলোকে সমাহিত কৰি প্ৰভু কৃষ্ণৰ জীৱনৰ ওপৰত এই যে ৰাস ক্ৰিয়া, এই ৰাস মহোৎসৱ অন্যান্য বছৰতকৈ এইবেলি যিটো ৰূপালী জয়ন্তী বৰ্ষ অন্যান্য বৰ্ণাঢ্য কাৰ্যসূচীৰে ৰূপায়ণ কৰাৰ নিমিত্তে মাননীয় মুখ্যমন্ত্ৰী মহোদয়েও উদ্বোধনী অনুষ্ঠানত এইবেলি আমাক কথা দিছে যে তেখেতে উপস্থিত থাকি এই ৰাস উৎসৱৰ আনুষ্ঠানিক উদ্বোধন কৰিব। আমাৰ এইবাৰ ৰূপালী জয়ন্তী বৰ্ষ আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব 27 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব 5 ডিচেম্বৰলৈ আৰু অসমীয়াৰ হ'ব 10 আঘোণৰ পৰা। গতিকে আমাৰ আটাইখিনি প্ৰস্তুতি মতামান কালচাৰেল বা অন্য অন্য বিভাগবিলাকৰ উন্নত ফলৰ পৰা আগবাঢ়ি গৈ আছে বা আৰম্ভ হৈছে আৰু ভৱিষ্যতেও এইখিনি অগ্ৰগতি লাভ কৰিব আমি সহায় সহযোগিতা পাম। আৰু আমাৰ এই অনুষ্ঠানটো আমি অন্তত ৰঙীয়া মহকুমাৰ ভিতৰত শীৰ্ষস্থানত নিব পাৰিম বুলি আশা কৰি মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। আমাৰ আজিৰ কাৰ্য আছে ধৰ্মাখুটি বুলি আমি ধৰ্মাখুটি বুলি কওঁ, আচলতে লাইখুটা বুলি নকওঁ, ধৰ্মাখুটি স্থাপন কৰা তেখেতক লৈ আমি এই ৰাসখন মানে উদযাপন কৰিম বুলি মনাশা কৰিছোঁ। আমাৰ মাননীয় বিধায়ক ভৱেশ কলিতা ডাঙৰীয়া।